নমস্কাৰ, আজি আপোনালোকক দেখুৱাম এটা খুব ধুনীয়া বাটাৰফ্লাই হেণ্ড এম্ব্ৰইডাৰী। এইটো এম্ব্ৰইডাৰী আপোনালোকে চাদৰ মেখেলাত ব্যৱহাৰ কৰিব পাৰিব, বহুত ধুনীয়া হয়। অতি কম সময়ত এটা ডাঙৰ এম্ব্ৰইডাৰী অতি সহজে কৰিব পাৰিব। গতিকে ভিডিঅ'টো চাই থাককচোন কিদৰে কৰোঁ। এয়া হৈ গ'ল মাজৰখিনি। মাজৰখিনি মই ডাৰ্ক ব্লু কালাৰ ব্যৱহাৰ কৰিছোঁ আৰু ওপৰৰ ফুলখিনি মই পিংক কালাৰ ব্যৱহাৰ কৰিম আৰু তলৰ ফুলখিনি মই য়েল্ল' কালাৰ ব্যৱহাৰ কৰিম আৰু ফুলৰ মাজে মাজে এটা এটা মণি লগাই যাম। গতিকে বাটাৰফ্লাইটো কেনেকুৱা হয় আপোনালোকে চাই যাবচোন।
এয়া ফাইনেলি হৈ গ'ল বাটাৰফ্লাই ডিজাইনটো। কেনেকুৱা লাগিছে বাৰু কমেণ্ট কৰি জনাবচোন। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ কৰিব। নতুন ভিডিঅ' এটাৰ সৈতে আকৌ লগ পাম। আজিলৈ বাই বাই।